যি ভক্তৰ মুখত মোৰ নাম তেওঁৰে বৈষ্ণৱ ভাবিছো এইবাৰ মোৰ নামৰ চমৎকাৰৰ মহিমাৰ পাতনি মেলিম। ভক্ত
গুণৰ প্ৰকাশ কৰি আৰু তাৰ পাছত যাম মই সংসাৰলৈ নৰ ৰূপ ধৰি মোৰে নতুন অৱতাৰৰ নাম হব মাত্ৰ দুটি আখৰৰ যাৰ নাম হব ৰাম যোৱাৰ আগতে এজন মহা পাপীৰ মুখেৰে ৰাম নাম শুনিব জগতে আৰু ভক্তিৰ প্ৰদীপ জ্বলিব সংসাৰে মোৰ এই কৰ্মত নাৰদ ব্ৰহ্মা আৰু মহেশ্বৰ শিৱ হ'ব একমাত্ৰ সহায় আৰু মই আজি নাৰদক দেখুৱাম শান্ত হম্য মোৰ চাৰি মূৰ্তি এতিয়া যাওঁ মই নিজ কৰ্তব্যত হওঁগৈ অগ্ৰসৰ